ভাৰতত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে গুছৰ এনএছইউৰ নেতা ৰোশনলাল বিটুৱে দাখিল কৰিছে এজাহাৰ মহাৰাষ্ট্ৰৰ ৰামনগৰ আৰক্ষী থানাত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে 11 ফেব্ৰুৱাৰীত উত্তৰাখণ্ডত কৰা বিতৰ্কিত মন্তব্যক লৈ এজাহাৰ দাখিল কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী সন্দৰ্ভত অপমানজনক মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যক লৈ দেশজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া আৰু প্ৰান্তে প্ৰান্তে কংগ্ৰেছ কৰ্মীসকলে প্ৰতিবাদ অব্যাহত ৰাখিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এবাৰ গোচৰ তৰিছে এনএছইউৰ নেতা ৰোশনলাল বিটুৱে আৰু এজাহাৰ দাখিল কৰিছে মহাৰাষ্ট্ৰৰ ৰামনগৰ আৰক্ষী থানাত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ 11 ফেব্ৰুৱাৰীত উত্তৰাখণ্ডত কৰা বিতৰ্কিত মন্তব্যক লৈ এজাহাৰ দাখিল কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধী সন্দৰ্ভত অপমানজনক মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ইয়াকে লৈ ৰাজ্যজুৰি সৃষ্টি হৈছে দেশজুৰি সৃষ্টি হৈছে প্ৰতিবাদৰ দিল্লীতো প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছ কৰ্মীয়ে আৰু প্ৰান্তে প্ৰান্তে কংগ্ৰেছ কৰ্মীসকলে প্ৰতিবাদ অব্যাহত ৰাখিছে হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যক লৈ দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ মাজতে এইবাৰ গোচৰ তৰিছে এনএছইউৰ নেতা ৰোশনলাল বিটুৱে আৰু এজাহাৰ দাখিল কৰিছে মহাৰাষ্ট্ৰৰ ৰামনগৰ আৰক্ষী থানাত আমি জনাই আছো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে কংগ্ৰেছ কৰ্মীৰ প্ৰতিবাদ অব্যাহত আছে আৰু ৰাহুল গান্ধীক লৈ যি মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াকে লৈ তীব্ৰ বিৰোধিতা দেখিবলৈ পোৱা গৈছে প্ৰান্তে প্ৰান্তে প্ৰতিবাদ মুখৰ হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে আৰু এনএছইউৰ নেতা ৰোশনলাল বিটুৱে এইবাৰ মহাৰাষ্ট্ৰৰ ৰামনগৰ আৰক্ষী থানাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে 11 ফেব্ৰুৱাৰীতে উত্তৰাখণ্ডত কৰা বিতৰ্কিত মন্তব্যক লৈ দাখিল কৰিছে এজাহাৰ কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে অপমানজনক মন্তব্য কৰিছিল ইয়াৰ পিছতে দেশজুৰি সৃষ্টি হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তেও প্ৰতিবাদ অব্যাহত ৰাখিছে কংগ্ৰেছ কৰ্মীসকলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰোধিতাৰে এই প্ৰতিবাদ আৰু হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যক লৈ বৰ্তমানেও প্ৰতিক্ৰিয়া অব্যাহত আছে তাৰে মাজতে আমি পুনৰবাৰ জনাইছোঁ ৰোশনলাল বিটুৱে দাখিল কৰিছে এখন এজাহাৰ আৰু টুইটযোগে ইতিমধ্যে এই কথা প্ৰকাশ কৰিছে এনএছইউৰ নেতা ৰোশনলাল বিটুৱে দাখিল কৰিছে মহাৰাষ্ট্ৰৰ ৰামনগৰ আৰক্ষী থানাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ।